Guys, here is Nimot Kabokane Ottoman, Motor Gunny Bonamudu, Motor Gita, Dui Bohite, Sikumari Hollywood, Etiamoza Haki Bonam, Motor Bonamokane, and Huru Pians Lulusu, Etiamo Pians Gita Chocolato, Nokonokom, and Katilam, Huru Chichike, that's a evening of Kabokane or Saitok. Yeah, Lovata Billa Hue Paldisu, Pians Gita Ectam, Huru Kectam Chocolusu, Zedu Kabula Halage, and more grand Gulan. কান নাই কারণে এনেকে কই লিছো আর নহৰ কোনো মহে তেনেকে খুনি নিদু আৰু নহৰ কোনো এনেকে চক কইলাম চিকচিককে একদম হৰু হৰুকে কাটিলাম এতিকলে পেঁয়াজ গিতা একদম হৰু হৰুকে একদম পুৰা কাটি লছো আৰু কেতিয়াবা গাইছ এনেকে খাইও ভাল লাগে গলি সময় ধৰণে নহয় আৰু সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো ভিডিওটো প্ৰথম পা হেকলকে চাই যাব বুলি আশা কৰিলোঁ বৰ বিশেষ ডাঙৰ ভিডিও নহয় ইভিনিংত মানে গটলি সময়ত ইয়া অকমান খালো তাৰ পিছত ৰাতি মই কি খাম হেয়া অকমান দেখাম কাৰণ পেটটো ভৰিয়ে থাকিব সো ৰাতিও সিম্পলে মই কিবা এটা খাম আৰু সো চাই থাকিব টেবিলাই কোনো কাটি লৈছো লগতে কেখন ইয়া পাতি দিলোঁ গৰম হ'ব দিয়া তেল দি দিলোঁ লগতে গৰম হৈ যোৱাৰ পিছত আৰু এতিয়া এটাইখিনি বস্তু মই ইয়াতে দি দিম গাইজ একদম পটাপট কৰিছোঁ তেজপাত দিলোঁ পিঁয়াজ দিলোঁ ধুনীয়াকৈ পিঁয়াজখিনি ব্ৰাউন হোৱালৈকে অলপমান ফ্ৰাই কৰি ল'ম পটাপট তাৰপিছত থেতেল থোৱা নহৰু চহৰু সব লগতে দি দিছোঁ বিলাহীও দি দিলোঁ এয়া হালধি অকণমান দি দিছোঁ সকলো মছলা জিৰা গুড়ি ধনিয়া গুড়ি লাল মিৰ্চ কালা গাইজ টমেটো দি দিলোঁ এইখিনি মছলাখিনি দেখিলেই ধুনীয়াকৈ কৰি ল'লোঁ সেয়াই আৰু অনুক্ৰমে মই এই মছলাখিনি মিলাই থাকোঁতে কেমেৰাটো অনেই নহ'লে গাইজ বিৰাট দুখিত দি মই এইফালৰ পৰা মই বগা বগা লাগিছে মই কেমেৰাটো ওচৰৰ পানী দেখাই আছোঁ গাইজ একদম সুন্দৰভাৱে হৈ আছে দেখিছেনে অলপমান পাতলকৈ ৰাখিছোঁ কেলৈ পাতল মানে কি ডাঠ হ'বও হয় খোৱালৈকে আমি অকণমান কম হৈছিলে গাইজ টেষ্ট কৰি চালোঁ অকণমান দি সো সেয়া আমাৰ তিনিটাৰ কাৰণে এয়া বাতিত বাঢ়ি লৈছোঁ আৰু এনেকৈ ডিচপ'জেবল বাতিতে বাঢ়ি লৈছোঁ যিহেতু গধূলি সময়ত এনেকৈ দেখিলে অকণমান মনটোও ভাল লাগে ক'ৰবাত বাহিৰত একদম ধাবাত খাইছোঁ নিচিনা লাগে সো সেয়াই আৰু ধুনীয়াকৈ এতিয়া মজা আছে খাই ল'ম লগত অকণমান আমি মই পিঁয়াজো কাটি থৈছোঁ জলকীয়া সৈতে সেয়াও অকণমান ওপৰত ছটিয়াই লৈ ল'ম অকণমান জ্বলা হ'লে যিহেতু খায়ো ভাল লাগে হয়নে নহয় গাইজ আৰু এনেকৈ পাপাও ভাল পায় খাবলৈ এয়া পিঁয়াজ চপ কৰি থৈছিলোঁ পিঁয়াজ দি দিছোঁ ওপৰত জলকীয়া অকণমান দি দিম নিজৰ জ্বলাটো নিজৰ অপশ্যনেল হয় যোনে যিমান খাব পাৰে মই বৰ বেছিকৈও লোৱা নাছিলোঁ তাত আছিলে কাৰণে অকণমান যিহেতু খালি মুখত খালে অকণমান জ্বলা লাগিলে চুভাই পানী পূৰা ওলাই যায়তো সেইটো কাৰণে এনেকৈয়ে লৈ গৈছোঁ আৰু ধুনীয়াকৈ এতিয়া ডাইনিং টেবুলতে নি খাই লওঁ আমি এটাকেইটাই আৰু গাইজ এইখিনি খাই আৰু ৰাতিলৈ যে মই ভাত খাম সেয়াও একদম সম্ভৱ নহয় সেইটো কাৰণে ৰাতিলৈও মই কি খাম দেখাম একদম চিম্পল কিবা খাম ক'ত দিম এতিয়া এইখিনি আমি সন্ধিয়াৰ ওপৰত খাই লওঁ ধুনীয়াকৈ লৈ আহিলোঁ এয়া ৰাতিৰ আহাৰত মোৰ আলু পিটিকা কৰি মানে ভৰ্তা কৰি মানে এনেকৈ ফ্ৰাই কৰি ল'লোঁ পিঁয়াজ জলকীয়া মছলা গুড়ি মেগী মছলা দিছিলোঁ ধুনীয়াকৈ এইটো বনাই ল'লোঁ ভৰ্তাটো চ' তাৰপিছত একদম ধুনীয়াকৈ ফ্ৰাই কৰি লৈছোঁ দেখিছে একদম মজা আছে লগত মই কি খাম চাওক
লগতে ব্রাউন ব্রেড অকমানহে মই খাম কারণ মোৰ পেট ভৰি আছে ব্রেড এয়া তিনি পিস এয়া পাউটি মই হেকি লৈছোঁ ধুনীয়াকে তাতে লগাই ল'ম এতিয়া ধুনীয়াকে একদম হেকি লৈছোঁ দেখিছে গাইজ একদম পেটটো ভৰি আছিলে এইখিনি খাই মন নাই আৰু দি খাবলৈ এয়া লৈ আহিলোঁ ধুনীয়াকে এতিয়া এয়া আলুখিনি মই ইয়াৰ ওপৰতে লগাই লৈছোঁ যিহেতু বেলেগকে আৰু ভাজিৰ প্ৰয়োজন নাই এইটো আলু চেণ্ডউইচ বনোৱা নিচিনাই হ'ল খালি তাত মই কেঁচা তিয়ঁহ আৰু বিলাহী সেইখিনি দিয়া নাই আৰু ৰাতি কেঁচা বস্তুটো মানে হজম নহয়তো সেইটো কাৰণে মই দিয়া নাই এনেকৈ আলুটো ফ্ৰাই কৰি পিটিকা কৰি ফ্ৰাই কৰি এনেকৈয়ে মানে চেণ্ডউইচ টাইপত বনাই খালোঁ আৰু আৰু লগত অকণমান মানে কি আৰু মানে এনেকৈ জলকীয়া চলকীয়া দি দিলে ভাল লাগে খাবলৈ জ্বলা হ'লে লগতে দালি অকণো লৈ ল'লোঁ গাইজ চাওকচোন কি ধুনীয়াকৈ মোৰ প্লেটখন সজাই ল'লোঁ বাৰু মোৰ এই গধূলি যিখিনি আহাৰ আপোনালোকক দেখালোঁ কেনেকুৱা লাগিলে গাইজ কমেণ্ট এটা কৰিলে খুবেই ভাল পাম আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব গাইজ আৰু নতুন ভিডিঅ' লৈ মই আকৌ আপোনালোকৰ ওচৰত আহি আছোঁ সকলো ভালে থাকিব সুস্থ থাকিব দেখিছেনে আলুখিনি একদম মজা আছে লৈ লৈছোঁ আৰু মোৰ আলু খাই বিৰাটেই ভাল লাগে একদম পূৰা সৰহকৈ লৈ লৈছোঁ আৰু ছ' আজিলৈ ইমানতে সামৰিম বুলি ভাবিছোঁ এই ভিডিঅ'টো বাই বাই।